নমস্কাৰ এই মুহূৰ্তত লৈ আহিছোঁ এক গুৰুত্বপূৰ্ণ ৰাজনৈতিক খবৰ। কাৰ ভোটেৰে সাংসদ হৈছিল ৰাজ্যসভাৰ সাংসদ অজিত কুমাৰ ভূঞা? অজিত কুমাৰ ভূঞাক সাংসদ বনাওঁতে অৰিহণা আছিল নেকি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ? কিয় একাংশ কংগ্ৰেছী বিধায়কে এতিয়াও হিমন্ত বিশ্ব শৰ্মাৰ কেবিনত বহি থাকে? কিয় একাংশ কংগ্ৰেছী বিধায়কে হিমন্ত বিশ্ব শৰ্মাই ফোন কৰিলে হিমন্ত বিশ্ব শৰ্মাৰ কথাৰ প্ৰত্যাখ্যান কৰিব নোৱাৰে? কালি সংবাদ মাধ্যমৰ সন্মুখত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও বিস্ফোৰক মন্তব্য কৰিছে। বিভিন্ন সময়ত সংবাদ মাধ্যমত চৰ্চা চলি থাকে যে একাংশ কংগ্ৰেছী বিধায়ক তথা কংগ্ৰেছী নেতাৰ এতিয়াও মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সৈতে গোপন মিতি ৰেলী আছে। কিন্তু বিষয়টোক নস্যাত কৰি আহিছে কংগ্ৰেছী নেতা বিধায়কসকলে তথা কংগ্ৰেছী সাংসদসকলে। কিন্তু কালি পুনৰ বিস্ফোৰক মন্তব্য কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছে যে প্ৰতিদিনে দুজন তিনিজনকৈ কংগ্ৰেছী বিধায়কে মোৰ কেবিনেট আহি থাকে, মোৰ কেবিনেট বহি থাকে, ফোনযোগে প্ৰতিদিনে আমাৰ কথা বতৰা হৈ থাকে আৰু মই কিবা এটা কথা ক'লেই কংগ্ৰেছী এই নেতা তথা বিধায়ক তথা সাংসদসকলে মোৰ কথাৰ প্ৰত্যাখ্যান কৰিব নোৱাৰে। আৰু হিমন্ত বিশ্ব শৰ্মাৰ এনে বিস্ফোৰক মন্তব্যৰ পিছতে এতিয়া যথেষ্ট চৰ্চাৰ সৃষ্টি হৈছে সামাজিক মাধ্যমৰ লগতে সংবাদ মাধ্যমতো যথেষ্ট চৰ্চাৰ সৃষ্টি হৈছে তথা কংগ্ৰেছৰ ভিতৰ চৰাত এতিয়া ৰাজনৈতিক ধুমুহাৰ এটা ৰাজনৈতিক ভূমিকম্পৰ সৃষ্টি হৈছে হিমন্ত বিশ্ব শৰ্মাৰ এনেকুৱা মন্তব্যৰ পিছত। আমি হিমন্ত বিশ্ব শৰ্মা সংবাদ মাধ্যমৰ সন্মুখত কি মন্তব্য কৰিছিল পোনপটীয়াকৈ আপোনালোককে মন্তব্যসমূহ দেখুৱাই লৈছোঁ। কংগ্ৰেছে আছুক সমালোচনা কৰিছে, আছুৱে কংগ্ৰেছক সমালোচনা কৰিছে, তাত মোৰ কোনো ভূমিকা নাই। মই হৈছোঁ চৰৈৱতী চৰৈৱতী, মোৰ ৰাস্তাত মই গৈ থাকিম আৰু মই যদি ফোন কৰোঁ কোনোবাই মোক না ক'ব নেকি? যদি মই সঁচাই ফোন কৰোঁ, কোনেওতো না কোৱা মানুহেই নাই মোক, না কোনে ক'ব? আপুনি নম্বৰটো চাই ল'ব মোবাইলত যে মোৰ পৰা ফোন গৈছে, আপোনাৰ ৰিকুৱেষ্ট কৰিছে, আপুনি না কৈছে নেকি? কংগ্ৰেছৰ কোনজন মানুহে মোক না কয়? নামকেইটা লিষ্ট কৰি লৈ আহক। সদায় আজিতো দিনত দুজনকৈ কংগ্ৰেছৰ MLA মোৰ ৰুমত, আজিও দুজন MLA মোৰ ৰুমত বহি আছে, সদায় আহে। ৰাস্তা ঘাট স্কুল কলেজ কাৰ ল'ৰা ছোৱালী ক'ত পঢ়িছে, ভালে আছে কুশলে আছে? মই 22 বছৰ সেইটো পাৰ্টিত আছোঁ ভাই, এইটোতো কংগ্ৰেছৰ মানুহ মোৰ তাত অহাটো এটা নিউজ হ'ব পাৰে নেকি? অহা যোৱা টেলিফোন মই কৰিয়ে থাকোঁ, দুই এজনক নকৰোঁ মই, বাকীতে চবৰ লগত মোৰ দিনটো কামেই সেইটো। ভাই আপোনাৰ ছাৰ আপোনাৰ লগত ৰাখক, বাকী কথা কওক। নস্যাত কৰিলে কেনেকৈ হ'ব? এতিয়া মই আৰু তেওঁৰ বিপক্ষে কেণ্ডিডেট দিয়া নাই যদি এইটোতো আৰু আপোনালোকে নিজেই বুজিব পাৰে। অসমত আমি 30টা ভোট নিগেটিভ থকাৰ পিছতো কাকো ৰাজ্যসভাত অকলে যাব দিয়া নাই। মই যেতিয়াৰ পৰা এছেম্বলিত আহিছোঁ তেতিয়াৰ পৰা এজন মানুহেই আনকণ্টেষ্ট গৈছে, গতিকে তাৰ পৰাই আপোনালোকে নিজেই উলিয়াই লওক। মই যেতিয়াৰ পৰা এছেম্বলিত আহিছোঁ, যেতিয়া আনোৱাৰ তাহিমুৰ জিকিছিল তেতিয়া কংগ্ৰেছৰ 25টা ভোট কম আছে, গতিকে তাৰ পৰাই আপোনালোকে হিচাপ এটা উলিয়াই লওক যে তেওঁ কেনেকৈ আনকণ্টেষ্ট গ'ল, তাৰ ওপৰত তদন্ত এটা কৰিলেই হ'ল। বুজাবুজি কৰি কি কৰিব? মই যেতিয়া দৰকাৰ হয় মানুহক বিপদত সহায় কৰি দিওঁ আৰু, মোক মইনো বুজাবুজি কৰি কি পাম আৰু? মই এতিয়া 2000 কিলোমিটাৰ ৰাস্তা বনাব লাগে, তেওঁৰ লগত বুজাবুজি কৰিলে মই ৰাস্তা বনাব টকা পাম নেকি? গতিকে মোৰ কাম হ'ল যে যেতিয়া মানুহ বিপদত পৰে তেতিয়া মই সহায় কৰি দিওঁ। ভাবোঁ যে ময়ো কেতিয়াবা বিপদত পৰিলে মোকো সহায় কৰিব। মানুহে চব কথা আদান প্ৰদানত নকৰে, এটা ভৱিষ্যতৰ ফিক্সড ডিপ'জিটৰ কাৰণেও কৰে। কংগ্ৰেছে আছুক সমালোচনা কৰিছে, আছুৱে কংগ্ৰেছক সমালোচনা কৰিছে, তাত মোৰ কোনো ভূমিকা নাই। মই হৈছোঁ চৰৈৱতী চৰৈৱতী, মোৰ ৰাস্তাত মই গৈ থাকিম আৰু মই যদি ফোন কৰোঁ কোনোবাই মোক না ক'ব নেকি? যদি মই সঁচাই ফোন কৰোঁ, কোনেওতো না কোৱা মানুহেই নাই মোক, না কোনে ক'ব? আপুনি নম্বৰটো চাই ল'ব মোবাইলত যে মোৰ পৰা ফোন গৈছে, আপোনাৰ ৰিকুৱেষ্ট কৰিছে, আপুনি না কৈছে নেকি? কংগ্ৰেছৰ কোনজন মানুহে মোক না কয়? নামকেইটা লিষ্ট কৰি লৈ আহক। সদায় আজিতো দিনত দুজনকৈ কংগ্ৰেছৰ MLA মোৰ ৰুমত, আজিও দুজন MLA মোৰ ৰুমত বহি আছে, সদায় আহে। ৰাস্তা ঘাট স্কুল কলেজ কাৰ ল'ৰা ছোৱালী ক'ত পঢ়িছে, ভালে আছে কুশলে আছে? মই 22 বছৰ সেইটো পাৰ্টিত আছোঁ ভাই, এইটোতো কংগ্ৰেছৰ মানুহ মোৰ তাত অহাটো এটা নিউজ হ'ব পাৰে নেকি? অহা যোৱা টেলিফোন মই কৰিয়ে থাকোঁ, দুই এজনক নকৰোঁ মই, বাকীতে চবৰ লগত মোৰ দিনটো কামেই সেইটো। ভাই আপোনাৰ ছাৰ আপোনাৰ লগত ৰাখক, বাকী কথা কওক। নস্যাত কৰিলে কেনেকৈ হ'ব? এতিয়া মই আৰু তেওঁৰ বিপক্ষে কেণ্ডিডেট দিয়া নাই যদি এইটোতো আৰু আপোনালোকে নিজেই বুজিব পাৰে। অসমত আমি 30টা ভোট নিগেটিভ থকাৰ পিছতো কাকো ৰাজ্যসভাত অকলে যাব দিয়া নাই।
মই যেতিয়াৰ পৰা এছেম্বলিত আহিছোঁ তেতিয়াৰ পৰা এজন মানুহেই আনকনটেষ্ট গৈছে গতিকে তাৰ পৰাই আপোনালোকে নিজে উলিয়াই লওক মই যেতিয়াৰ পৰা এছেম্বলিত আহিছোঁ যেতিয়া আনোৱাৰ টাইমৰ জিকিছিল তেতিয়া কংগ্ৰেছৰ 25টা ভোট কম আছে গতিকে তাৰ পৰাই আপোনালোকে হিচাপ এটা উলিয়াই লওক যে তেওঁ কেনেকৈ আনকনটেষ্ট গ'ল তাৰ ওপৰত তদন্ত এটা কৰিলেই হ'ল বুজাবুজি কৰি কি কৰিব মই যেতিয়া দৰকাৰ হয় মানুহক বিপদত সহায় কৰি দিওঁ আৰু মোক মইনো বুজাবুজি কৰি কি পাম আৰু মই এতিয়া 2000 কিলোমিটাৰ ৰাস্তা বনাব লাগে তেওঁৰ লগত বুজাবুজি কৰিলে মই ৰাস্তা বনাব টকা পাম নেকি গতিকে মোৰ কাম হ'ল যে যেতিয়া মানুহ বিপদত পৰে তেতিয়া মই সহায় কৰি দিওঁ ভাবোঁ যে ময়ো কেতিয়াবা বিপদত পৰিলে মোকো সহায় কৰিব মানুহে চব কথা আদান প্ৰদানত নকৰে এটা ভৱিষ্যতৰ ফিক্স ডিপজিটৰ কাৰণেও কৰে